NPS International School's Achievers Day. বিদ্যালয়খনৰ বহু ছাত্ৰ-ছাত্ৰীক দিয়া হল বটা। অনুষ্ঠিত কৰা হল NPS International School's 22 বৰ্ষৰ Achievers Day. কলাক্ষেত্ৰত বিভিন্ন কাৰ্যসূচীৰে অনুষ্ঠিত হল Achievers Day. এই অনুষ্ঠানটোত বিদ্যালয়খনৰ ক্লাছ KG-ৰ পৰা ক্লাছ 5-লৈ কেইবাগৰাকীও ছাত্ৰ-ছাত্ৰীক দিয়া হল ক্লাছ টপাৰ আৰু ছাবজেক্ট প্ৰফেচিয়েন্সিৰ এৱাৰ্ড। ছাত্ৰ-ছাত্ৰীসকলক IAS স্বপ্নীল বৰুৱাই প্ৰদান কৰিলে এই বঁটাসমূহ। অনুষ্ঠানটোৰ সাংস্কৃতিক অনুষ্ঠানত বিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰীসকলে বিভিন্ন নৃত্য গীত পৰিৱেশন কৰে। বিদ্যালয়খনৰ ছাত্ৰীৰ এটা দলে টাই আহোম জনগোষ্ঠীৰ এটা নৃত্যও প্ৰদৰ্শন কৰে। আজি NPS স্কুলৰ এচিভাৰ্ছ এৱাৰ্ড ডেত উপস্থিত থাকি মই নথৈ আনন্দিত হৈছোঁ। মানে মোৰ কাৰণে এক প্ৰকাৰ এটা নতুন অভিজ্ঞতা হৈছে যে উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালী সন্মিলিত এখন স্কুলত ইমান সুন্দৰকৈ এটা তেওঁলোকে পঢ়াৰ লগতে খেলা ধূলা নাচ গান সকলো সামৰি লৈ পেলাই আৰু বিশেষকৈ আজিকালি খুব প্ৰয়োজনীয় যিটো JEE NEET এইবিলাক যিবিলাক প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে তেওঁলোকৰ পঢ়া শুনাৰ লগতে সমানে প্ৰস্তুতি কৰাইছে, তাৰ ফলাফল আমি আজি দেখিছোঁ যে গোটেইখিনি আমাৰেই ল'ৰা ছোৱালী, উত্তৰ পূৰ্ব অঞ্চলৰ ল'ৰা ছোৱালীয়ে সৰ্বভাৰতীয় পৰীক্ষাত কেৱল কৃতকাৰ্যই নহয় তেওঁলোকে ভাল আসন দখল কৰিব পাৰিছে। এইটোৱে এটা কথা সূচাইছে যে স্কুলখনৰ খুব সুন্দৰ আন্তঃগাঁথনি খুব ভাল আছে, তাৰ শৈক্ষিক পৰিৱেশটো আৰুৱেই ভাল আছে আৰু এনেকুৱা এটা পৰিৱেশ তেওঁলোকে সৃষ্টি কৰিব পাৰিছে যাৰ ফলত হয়তো ছাত্ৰ ছাত্ৰীৰ যিটো প্ৰতিভা সুপ্ত প্ৰতিভাটো উলিয়াই আনিব পাৰিছে আৰু এইটোৱে প্ৰমাণ কৰিব পাৰিছে যে অসমৰ ল'ৰা ছোৱালী নাইবা উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালী ভাৰতৰ কোনো ল'ৰা ছোৱালীতকৈ কোনো কোনে কম নহয়, বৰঞ্চ আমি ভালহে। মই এই স্কুলখনৰ কৰ্তৃপক্ষক ধন্যবাদ দিছোঁ আৰু এই ছাত্ৰ ছাত্ৰীসকলক আশীৰ্বাদ কৰিছোঁ, আশা ৰাখিছোঁ যাতে তেওঁলোকৰ যি সাফল্যৰ যাত্ৰা সেইটো বহ্নিমান হৈ থাকে। নাই নিশ্চয় এটা কথাই ক'ব লাগিব যে মই আগতেই কৈছোঁ আপোনালোকক যে পৰিৱেশ সৃষ্টি কৰি দিছে, সুপ্ত যিখিনি আছে দূৰ দূৰ অঞ্চলৰ পৰা ল'ৰা ছোৱালী আহিছে, মাক দেউতাকৰ পৰা আঁতৰত আছে, কিন্তু তেওঁলোকক সেই স্কুলখনতে এটা ঘৰ দি তেওঁলোকক অভয় দি পেলাই তেওঁলোকৰ যিখিনি সুপ্ত প্ৰতিভা উলিয়াই আনিব পাৰিছে এইটো অসমৰ আন আন স্কুলৰ কাৰণেও আদৰ্শ। মই আশা কৰিম যাতে NPS স্কুলৰ দৰে অসমৰ বিভিন্ন যিখিনি অঞ্চল আছে তেওঁলোকে এনেধৰণৰ পৰিৱেশ এটা সৃষ্টি কৰি লৈ পেলাই অসমখনক মানে যিটো আমি সকলোৱে আশা কৰি আছোঁ যে যাৰ সম নাই সেই অসম এখন আমি গঢ়িব পাৰোঁ, সেইটোৱে আশা। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।